পাগলাপুর ইউটিউব চ্যানেলবলে মই বহুত কিবা কামনা থাকিল তেওঁলোকে খুহুটিয়াৰ অখৰে যিবোৰ কণ্টেণ্ট আপোনালোকৰ ওচৰলৈ লৈ আহি আছে চাই থাকক চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব লাইক শ্বেয়াৰ কৰিব আৰু আমাৰ অকণমান যদি চাই ভাল লাগিলে কমেণ্টৰ যোগেদি জনাব বস্তুটো বাক আমাৰ ইউটিউব চেনেলৰ তৰফৰ পৰা বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতৰ এই যাত্ৰা অভিনয়ৰ যাত্ৰা বহুদিনলৈ আছে তাকক লগতে আমিও তাতে এনেকৈ মাজে মাজে সুবিধা পাওঁ তাৰ কাৰণেও ধন্যবাদ দিছোঁ।